বিভিন্ন রাজনৈতিক অর্থনৈতিক বা আর্থসামাজিক বিভিন্ন বিষয়ের বিশ্লেষণে প্রাগ ডিজিটালে প্রতিদিনে লৈ আহে একোটা কই বিশ্লেষণ আজিও আপনাদের বাবে লৈ আহিছো এটা নতুন বিশ্লেষণে আজির প্রাগ ফোকাস সামরণি পৰিল কংগ্রেসের তিনিদিনিয়া চিন্তন শিবিরর দলক পুনর্জীবিত করা তথা সকল স্তরতে দলটির আমূল পরিবর্তন সাধনের উদ্দেশ্যে এই শিবিরের আয়োজন করা হয়েছিল আর দেশের সকল রাজ্যরে শীর্ষস্থানীয় কংগ্রেস নেতাসকলে এই বৈঠকত ভাগ লৈছিল যে সময় কংগ্রেস দলের অবস্থা সর্বস্তরতে থরকপরক হয়ে পড়েছে তথা দলটির আমূল পরিবর্তন সাধন করাটো অত্যাবশ্যকীয় হয়ে পড়েছে সেই সময় এই চিন্তন বৈঠকের গুরুত্ব আছিল অতি বেশি কিন্তু এই অত্যাবশ্যকীয় বৈঠকক কংগ্রেস দলে এক সর্বিত সর্বনলৈ পরিবর্তিত করেছে আর ইয়াক নিয়মমাফিক এক কার্যসূচীলৈ পরিবর্তিত করে তুলিছে মন করবলগীয়া কথাটো হৈছে যে কংগ্রেসে এই মুহূর্তত লবলগীয়া আটাইতকৈ ডাঙৰ সিদ্ধান্তটো আছিল নেতৃত্বৰ পৰিৱৰ্তন যিটো দাবী এতিয়া কংগ্রেসের ভিতরে বাহিরে উঠিবলৈ আৰম্ভ কৰিছে শক্তিশালী তথা কার্যদক্ষ তথা সদা সক্রিয় নেতা এগৰাকী কংগ্রেসক সক্রিয় করে তোলার বাবে যে অতি প্রয়োজনীয় হয়ে পড়েছে সেই কথা নতুনকৈ কোৱার প্রয়োজন নাই কিন্তু কংগ্রেসের এই চিন্তন শিবিরত তাক লৈ কোনো সিদ্ধান্ত লবলৈ সক্ষম নহল দলের সভাপতি হিসাবে দুটা নাম উচ্চারিত হল এটা হৈছে রাহুল গান্ধী আর আনটো হৈছে প্রিয়ঙ্কা গান্ধী রাহুল গান্ধীর অপেশাদারী আর পার্ট টাইম রাজনীতি দলটির বাবে একটা ডাঙর বোঝাত পরিণত হওয়া এটা স্পষ্ট হয়ে পড়েছে তেওঁ নেতৃত্বই দলটুক সংগঠিত করে রাখব নোৱাৰাটো এটা স্পষ্ট হয়ে পড়েছে তার পাছতো রাহুল প্রিয়ঙ্কাক বাদ দি নতুন নেতার কথা ভাবিব নোৱাৰে কংগ্রেসে ভবার অবকাশেই নিদিয়ে নিজের কোর্টতে খেলখন খেলি থাকিব বিচাৰে গান্ধী পৰিয়াল আর তেওঁলোকৰ অনুগত বাহিনীয়ে তার বাবে লাগিলে দল থানবান হয়ে নপৰক কিয় এই চিন্তন বৈঠকত লওয়া আন এটা সিদ্ধান্তক লৈ এতিয়া রাজনৈতিক জগতখনত চলিছে সরব আলোচনা কংগ্রেসে এই বৈঠকত এটা সিদ্ধান্ত লৈছে এটা পৰিয়াল এটা পদবী এটা পৰিয়ালৰ এজন লোকেহে কংগ্রেসৰ যিকোনো পদবীত থাকিব পাৰিব কিন্তু চৰম প্ৰশাসনৰ কথাটো হৈছে এয়াই যে যিখন মঞ্চত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেই মঞ্চত উপবিষ্ট আছিল সোনিয়া গান্ধী ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী সোনিয়া দলৰ সভাপতি প্ৰিয়ংকা ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বা মহাসচিব আৰু ৰাহুল গান্ধী কোনো পদবীত নাই যদিও তেওঁ দলৰ সৰ্বেসৰ্বা দলৰ কোনো গুৰুত্বপূৰ্ণ সিদ্ধান্ত তেওঁৰ অনুমোদন নোহোৱাকৈ গৃহীত হ'ব নোৱাৰে এনে পৰিপ্ৰেক্ষিতত কংগ্ৰেছে গ্ৰহণ কৰা এই সিদ্ধান্ত এক প্ৰশাসন নহয় নেকি এনে পৰিপ্ৰেক্ষিতত দলটোৰ এই সিদ্ধান্তক লৈ সৰব চৰ্চা চলিছে এই বুলি যে কংগ্ৰেছত এক পৰিয়াল এক পদবী নীতি প্ৰযোজ্য হ'ব কিন্তু তাক চৰ্তাৱলী প্ৰযোজ্য হৈ থাকিব অৱশ্যে তিনিদিনীয়া চিন্তন শিবিৰত তেওঁলোকে কিছুমান বাস্তৱিক সিদ্ধান্তও গ্ৰহণ কৰিছে উদয়পুৰত দলে গ্ৰহণ কৰা বিভিন্ন সিদ্ধান্ত অনুসৰি কোৱা হৈছে দলটোৱে কেৰালা গোটৰ দৰে এখন ৰাষ্ট্ৰীয় প্ৰশিক্ষণ প্ৰতিষ্ঠান আৰম্ভ কৰিব কেৱল এয়াই নহয় দলৰ যিকোনো পদতে পাঁচ বছৰহে কাৰ্যনিৰ্বাহ কৰাৰ নীতিটো মোহৰ মৰা হৈছে এই বৈঠকত যদিহে সেই নেতাগৰাকীয়ে যিকোনো পদলৈ ঘূৰি আহিব লগা হয় তেন্তে তেওঁ তিনি বছৰ অপেক্ষা কৰিব লাগিব চিন্তন শিবিৰত গৃহীত আন এটা প্ৰস্তাৱ অনুসৰি সিদ্ধান্ত গ্ৰহণ কৰা হয় সকলো বিষয়ত দলৰ সভাপতিক পৰামৰ্শ দিবলৈ কংগ্ৰেছ ৱৰ্কিং কমিটিৰ ভিতৰতে আন এখন পৃথক সমিতিও গঠন কৰা হ'ব একে সময়তে প্ৰতিখন ৰাজ্যতে এক পৃথক ৰাজনৈতিক কোষ সৃষ্টি কৰা হ'ব তদুপৰি কেন্দ্ৰৰ পৰা ৰাজ্যিক পৰ্যায়লৈ মিডিয়া কমিটিসমূহ পুনৰ গঠন কৰা হ'ব আৰু ইয়াত প্ৰয়োজনীয় পৰিৱৰ্তন কৰা হ'ব এই বৈঠকৰ সময়ত বিভিন্ন বিষয় সন্দৰ্ভত দলীয় নেতাসকলে চৰকাৰক আক্ৰমণ কৰাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত চৰকাৰক জবাবদিহি কৰিবলৈ ৰণনীতি প্ৰস্তুত কৰিছে আনহাতে সাংগঠনিক দিশৰ সংস্কাৰৰ বাবে দলটোৱে এক গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰে সেই অনুসৰি সংগঠনৰ প্ৰতিটো স্তৰত যুৱকসকলক কমেও 50% স্থান দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ জৰিয়তে দলটোত যুৱ সমাজৰ অংশগ্ৰহণ অধিক হোৱাৰ লগতে দলৰ স্থবিৰতা ভাঙিব বুলি আশা কৰা হৈছে ইয়াৰ লগতে কৃষকসকলৰ বিভিন্ন সমস্যাক লৈ আন্দোলন তীব্ৰতৰ কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰা হয় সকলো কৃষকক বিনামূলীয়া বিজুলী আৰু কৰমুক্ত ট্ৰেক্টৰ দিয়াৰ দাবীও উত্থাপন কৰা হৈছে একে সময়তে চিন্তন শিবিৰত গৃহীত প্ৰস্তাৱ অনুসৰি তৃণমূল পৰ্যায়ৰ পৰা বিভিন্ন সমিতি গঠনৰ সিদ্ধান্তও গ্ৰহণ কৰা হৈছে গুৰুত্বপূৰ্ণ কথাটো হৈছে যে কংগ্ৰেছে এই সকলো প্ৰস্তাৱ 92-100 দিনৰ ভিতৰত কাৰ্যকৰী কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত যদি সঁচাকৈ কাৰ্যকৰী হয় তেন্তে সেই দলটোৰ বাবে ইতিবাচক পৰিৱৰ্তন কঢ়িয়াই আনিব পাৰে কিন্তু কংগ্ৰেছৰ বাবে মূল যিটো সমস্যা শক্তিশালী নেতৃত্ব সেই দিশত দলটোৰ দুৰ্বল ভূমিকা তথা পৰিৱৰ্তনকামী সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত অপাৰগতাৰ বাবেই দলটোৰ ভৱিষ্যতৰ দিনবোৰ যে খুব আশাপ্ৰদ হোৱাৰ সম্ভাৱনা নাই সেয়া নিশ্চিত দর্শক আপনাদের চাই আছিল প্রাগ ডিজিটালের প্রাগ ফোকাস এয়া আছিল আজির প্রাগ ফোকাসের বিশ্লেষণ আর ইয়ারে আপনাদের সম্মুখের মানে অরিন্দম বিদায় লো পরবর্তী বা বাতর চাই থাকবে প্রাগ ডিজিটাল ধন্যবাদ